এই মুহূর্তত অহম বাহিৰ বুলি আহিছে কেইবাটাও ব্ৰেকিং নিউজ। তেনেধৰণৰ খবৰসমূহ চাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। প্ৰথমটো খবৰটোৱে হৈছে আপোনাৰ ঋণৰ অভাৱ হৈছে নেকি। যদি আপুনি ঋণৰ অভাৱ হৈছে তেন্তে আপুনি অতি সহজে ল'ব পাৰিব ঋণ। ঋণ ল'বৰ বাবে বেংকৰ দুৱাৰে দুৱাৰে আপুনি ঘূৰি ফুৰিব নালাগে। এতিয়া আপুনি ঘৰত বহিয়ে হোৱাটছএপতে ল'ব পাৰিব ঋণ। IIFL ফাইনেন্স লিমিটেড হোৱাটছএপতে ঋণ দিব আপোনাক। হোৱাটছএপতে আপুনি দিব লাগিব তথ্য আৰু কেইটামান প্ৰশ্নৰ উত্তৰ। যদি আপুনি ঋণ ল'ব বিচাৰিছে তেন্তে আপুনি 9019702184 নম্বৰত হাই বুলি মেছেজ এটা প্ৰেৰণ কৰক। লগে লগে আপোনাক উত্তৰ আহিব আৰু আপুনি কেইটামান প্ৰশ্নৰ উত্তৰ দিলে আপুনি ল'ব পাৰিব ঋণ। সৰু ব্যৱসায়ত সহায়ক হোৱাকৈ এই সুবিধা আগবঢ়াইছে IIFL ফাইনেন্স লিমিটেডে। মাত্ৰ তথ্যতে 10 লাখ টকা পৰ্যন্ত ল'ব পাৰিব ঋণ। ঋণ ল'বৰ বাবে বেংকৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিব নালাগে আপোনাক। আপুনি অতি সহজে ল'ব পাৰিব ঋণ আৰু যিটো নাম্বাৰটো আপোনাক দিলোঁ নাম্বাৰটো ছেভ কৰি হাই বুলি মেছেজ কৰিলে আপুনি ল'ব পাৰিব ঋণ। 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। অসম চৰকাৰে নিযুক্তিৰ নামত আবহোৱা ভাবিছে ৰাজ্যবাহী। আপোনালোকক বিস্তাৰিতভাৱে জনাই আছোঁ অখিল গগৰ মন্তব্য। 41,920 পদত নিযুক্তি দিছে প্ৰথম বছৰত চৰকাৰে। নতুনকৈ 39,566 পদতহে নিযুক্তি দিয়া হ'ব। গতিকে দুটা বছৰত 81,487 নিযুক্তি পাব চৰকাৰে। চৰকাৰে কৈছিলে 1 লাখ নিযুক্তি দিব, কিন্তু তাৰ পৰিৱৰ্তে 81,487 নিযুক্তি দিয়া হৈছে। এজনে কেইবাটা পদতো উত্তীৰ্ণ হৈছে, কেইবাটা বিভাগতো উত্তীৰ্ণ হৈছে, বাকীবোৰ পদ খালী হৈ থাকিব। সেইবোৰ চৰকাৰে পূৰণ কৰিবনে? এবছৰতো বাদেই, দুটা বছৰতো চৰকাৰে দিব নোৱাৰিলে 1 লাখ নিযুক্তি। নিযুক্তি কেলেংকাৰীত আছে এইবুলি মন্তব্য কৰে শিৱসাগৰৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই। যদি 41,920 পদত নিযুক্তি দিছিল, পূৰ্বে চাকৰি থকা বহুতে আকৌ চাকৰি পাইছিল। ৰাইজৰ তালে তথ্য বিচাৰি আবেদন কৰিছিল, কিমানজনে ৰিজাইন দিছিল বিজেপি চৰকাৰ অহাৰ পিছত, কিন্তু বিভাগে তথ্য নিদিলে। 41,920 নিযুক্তি এটা কল্পকাহিনী, এটা মিছা গল্প। স্বাস্থ্য বিভাগৰ চতুৰ্থ শ্ৰেণীৰ নিযুক্তিৰ পৰীক্ষাত হৈছিল বিসংগতি। এজনে এজনে কেইবাটাও পদত উত্তীৰ্ণ হৈছে। তৃতীয় বৰ্গৰ পৰীক্ষাত এজনে 2টা, 3টা, 4টা, 5টা বিভাগত উত্তীৰ্ণ হৈছিল, বাকী পদকেইটা পূৰণ কৰিব নেকি? আঠজনে 26টা পদত উত্তীৰ্ণ হৈছে, গতিকে 18টা পদ খালী হৈ থাকিব। এইবোৰ খালী হৈ থাকিবনে চৰকাৰে পূৰণ কৰিব? এইবুলি মন্তব্য অখিল গগৈ ডাঙৰীয়াই। মাত্ৰ 8টা পদৰহে উদাহৰণ দাঙি ধৰিছোঁ, বাকী তথ্য দিয়াটো সম্ভৱ নহয়। SCERT-ৰ 5 কোটি টকীয়া কেলেংকাৰী, অভিযুক্ত ISB হৈ শেৱালী দেৱী শৰ্মাক গ্ৰেপ্তাৰ। SCERT-ৰ ভিয়াগম কেলেংকাৰীত অভিযুক্ত ISB হৈয়া শেৱালী দেৱী শৰ্মাক ৰাজস্থানত গ্ৰেপ্তাৰ কৰা হৈছে। মুখ্যমন্ত্ৰীৰ তদাৰকিতকুহে গ্ৰেপ্তাৰ কৰিছে বিষয়াগৰাকীক। তেওঁ 5 কোটি টকীয়া কেলেংকাৰীত জড়িত তদানীতন ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ কাৰ্যবাহী তথা সঞ্চালক শেৱালী দেৱীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। শাহু জোঁৱায়েকে মিলি লুটিলে 5 কোটি টকা। আৰক্ষীৰ জালত পৰিল শেৱালী দেৱী।